অসম আৰক্ষীৰ নিযুক্তিত ভুয়া চাৰ্টিফিকেট কেলেংকাৰী। আমাৰ নামত ভুল চাৰ্টিফিকেট, ফেক চাৰ্টিফিকেট ভিন কলেজে ইস্যু কৰিছে। চি আই ডিৰ জালত বৰ্তমানলৈকে 17 জন। ভুৱা চাৰ্টিফিকেটেৰে চাকৰি লোৱাসকল সাৱধান। কঠোৰ সকিয়নি জি পি সিঙৰ ভুৱা চাৰ্টিফিকেট দাখিলেৰে আৰক্ষীৰ নিযুক্তি পৰীক্ষাত বহা মুঠ 17 জন প্ৰাৰ্থীক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিছে চি আই ডিয়ে। এই গোচৰ সন্দৰ্ভত আন কেইবাজনো আটক হোৱাৰ সম্ভাৱনা আছে। সোমবাৰে 8 জন প্ৰাৰ্থীক গ্ৰেপ্তাৰ কৰিছিল চি আই ডিয়ে, মঙলবাৰে পুনৰ জালত পেলাইছিল 3 জনক। ইয়াৰ পিছতে চি আই ডিৰ জালত পৰিছিল ধিং কলেজৰ 4 জন ছাত্ৰ। আৰু শেহতীয়াকৈ চি আই ডিৰ অভিযানত ধুবুৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ৰাজু ঠাকুৰ আৰু মিৰ্জা গালিব নামৰ এই 2জনক। ইয়াৰে ৰাজু ঠাকুৰ এজন কম্পিউটাৰ প্ৰশিক্ষক, নিজৰ প্ৰতিষ্ঠানৰ পৰাই বহুজনক প্ৰদান কৰিছিল ভুৱা চাৰ্টিফিকেট, যি কথা নিজ মুখে স্বীকাৰ কৰিছে ৰাজুৱে। কিন্তু ভুৱা চাৰ্টিফিকেট দি অসম আৰক্ষীত চাকৰি লোৱাসকলৰ বিৰুদ্ধে অভিযান অব্যাহত আছে। এই ক্ষেত্ৰত কাকো ৰেহাই দিয়া নহ'ব বুলি মন্তব্য বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ। এই নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ নিকা হ'ব লাগিব। আমাৰ পুলিচৰ যিখিনি ৰিক্ৰুটমেণ্ট হৈছে এইটো আমি কমপ্লিটলি 100% ট্ৰান্সপেৰেণ্ট আৰু নিকা কৰিম। আৰু ক'ৰবাত যদি কোনোবা এটা ভুৱা চাৰ্টিফিকেট দিয়ে আৰু দিবলৈ চেষ্টা কৰে আমি একশ্যন লওঁ। আৰু এটা কথা, যদি কোনোবা ছেলেক্ট হৈ গৈছে আৰু ভুৱা চাৰ্টিফিকেট দি ছেলেক্ট হৈছে আৰু পিছত যদি আমি গম পাম তেতিয়াও আমি একশ্যন ল'ম, ক্ৰিমিনেল একশ্যনো লোৱা হ'ব। আৰু তেনেকুৱা কোনোবা ল'ৰা ছোৱালী থাকিলে আমি চাকৰিৰ পৰা বৰখাস্ত কৰাটো আমাৰ আমি নিশ্চয় কৰি থৈছোঁ। আৰু আমি নিকা ট্ৰান্সপেৰেণ্ট ফেয়াৰ ৰিক্ৰুটমেণ্টৰ কৰিবলৈ আমি দৃঢ় প্ৰতিজ্ঞ। ধুবুৰীৰ পৰা ৰাজীৱ চৌধুৰী আৰু গুৱাহাটীৰ পৰা হাফিজুৰ ৰহমান, নিউজ লাইভ।